Hello everyone, welcome back to my channel. Today's topic is characteristics of community. So let's start the video. ভিডিওটো আৰম্ভ কৰাৰ আগত মই এটা কথা ক্লিয়াৰ কৰিব বিচাৰিছোঁ যে এই ভিডিওটোত কেৱল characteristics of community বুজোৱা হৈছে, not the characteristics of structure of community. যেহেতু দুটাই এটা বেলেগ টপিক slightly different হয়, গতিকে এইটো কথা ক্লিয়াৰ কৰাটো জৰুৰী আছিল. This video only covers the characteristics of community. Let's start this video with the definition of community. Community is the assemblage of population that live in the environment and interact, forming a distinctive living system with its own composition, structure, environmental relationship development, and function. This is given by Whitaker in 1975. Community is the assemblage of population. যেতিয়া আমি ডিফাৰেণ্ট লেভেলছ অফ অৰ্গেনাইজেশ্যন চাওঁ তাত আমি ইণ্ডিভিজুৱেলৰ পৰা বায়'স্ফিয়াৰলৈকে কিছুমান লেভেলছ দেখোঁ, তাৰ ভিতৰত কমিউনিটিও এটা। যিদৰে পপুলেশ্যন ইজ আ গ্ৰুপ অফ ইণ্ডিভিজুৱেল, লাইক ডেট কমিউনিটি ইজ আ গ্ৰুপ অফ পপুলেশ্যনছ। এটা পপুলেশ্যনৰ দ্বাৰা কমিউনিটি গঠিত নহয়, যেতিয়া বহুত পপুলেশ্যন লগ লাগিব, ডেট ইজ কল্ড কমিউনিটি that live in the environment and interact among themselves. Community প্ৰত্যেকটো পপুলেশ্যনৰ ভিতৰত থকা ইণ্ডিভিজুৱেলবোৰে তাহাঁতৰ মাজত কিছুমান ৰিলেশ্যনশ্বিপ ডেভেলপমেণ্ট কৰে, যিটো ডিপেণ্ড কৰিব ডিফাৰেণ্ট এনভাইৰনমেণ্টৰ ওপৰত আৰু তাহাঁতৰ ইণ্টাৰেকশ্যনৰ ওপৰত, যাৰ কাৰণে তাৰ কম্পজিশ্যন, ষ্ট্ৰাকচাৰ, এনভাইৰনমেণ্টেল ৰিলেশ্যনশ্বিপ ডেভেলপমেণ্ট এণ্ড ফাংচনবোৰ বেলেগ বেলেগ হয়। The other definition of community is the all-inclusive entity of the biotic elements of an ecosystem, an interactive assemblage of species occurring together within a particular geographic area, a set of species whose ecological function and dynamics are in some way interdependent. ইয়াতো সেম কথাই কোৱা হৈছে, ইয়াত কৈছে যে এটা এণ্টিটি অফ বায়'টিক এলিমেণ্ট, বিকজ তাত আমি যিবোৰ অৰ্গেনিজম দেখিম সেইবোৰ বায়'টিক এলিমেণ্টৰ হয়, ডেট ইজ এনিমেল অৰ প্লাণ্টছ এণ্ড আদাৰ্ছ হ'ব, যি হৈছে এটা এছেম্বলেজ অফ স্পিচিছ, ডিফাৰেণ্ট স্পিচিছ লগ লাগি পপুলেশ্যন হ'ব, পপুলেশ্যন লগ লাগি কমিউনিটি হ'ব, অকাৰিং টুগেডাৰ উইদিন আ পাৰ্টিকুলাৰ জিঅ'গ্ৰাফিক এৰিয়া, যিটো আগৰ ডেফিনেশ্যনটোতো কোৱা হৈছে এটা পাৰ্টিকুলাৰ এৰিয়াত থাকিব, আৰু সেই ছেট অফ স্পিচিছবোৰে ডিফাৰেণ্ট ফাংচন আৰু ডাইনামিক্স দেখাব, যিবোৰ ইণ্টাৰডিপেণ্ডেণ্ট হয়, এটা আনটোৰ ওপৰত নিৰ্ভৰশীল। লেটছ ষ্টাৰ্ট উইথ দ্য ফাৰ্ষ্ট কেৰেক্টাৰিষ্টিক্স অফ কমিউনিটি, ডেট ইজ স্পিচিছ ডাইভাৰ্চিটি। নামটো শুনিলে আমি গম পাম যে স্পিচিছবোৰৰ ডিফাৰেণ্ট ডাইভাৰ্চিটিছ, বেলেগ বেলেগ স্পিচিছ, তাৰমানে হৈছে স্পিচিছ ডাইভাৰ্চিটি। Various species of plants and animals live in a community and exhibit species richness or diversity. বিভিন্ন ধৰণৰ প্লান্ট আৰু এনিমেল যেতিয়া এটা কমিউনিটিত থাকিব, তেতিয়া আমি কম যে সেই কমিউনিটিটোত ডাইভাৰ্চিটি আছে বা ভেৰিয়েশ্যন আছে অফ স্পিচিছ। The study of species diversity is an essential component of community study. যিহেতু কমিউনিটিৰ এটা মেইন কম্পনেণ্টেই হৈছে বায়'টিক এলিমেণ্ট, গতিকে কমিউনিটিৰ বহুত কেৰেক্টাৰিষ্টিক ডিপেণ্ডেণ্ট হ'ব অন দ্য স্পিচিছ ডাইভাৰ্চিটি। For plant communities, floristic study of taxonomy, life forms such as tree, herb, shrub, etc. are important. ইয়াত কৈছে যে এটা প্লান্ট কমিউনিটিৰ ষ্টাডিৰ কাৰণে আমি ফ্লৰিষ্টিক, ডেট ইজ ফ্ল'ৰেল পাৰ্টৰ ষ্টাডি অফ টেক্সনমি, লাইফ ফৰ্মছ যিবোৰ হৈছে হাৰ্ব, শ্ৰাব, ক্লাইম্বাৰ্ছ, এইটো টপিক আমি কেৰেক্টাৰিষ্টিক্স অফ ষ্ট্ৰাকচাৰ অফ কমিউনিটিত পঢ়িম। ফৰ নাও এইটোৱে বুজোৱা হৈছে যে লাইফ ফৰ্মছ হৈছে ডিফাৰেণ্ট টাইপছ অফ প্লাণ্টছ, ডেট ইজ হাৰ্ব, শ্ৰাব, ক্লাইম্বাৰ, ট্ৰিজ, এক্সেট্ৰা। গতিকে কমিউনিটি ষ্টাডিৰ কাৰণে আমি এইবোৰ ষ্টাডি কৰিব লাগিব, যাৰ পিছত আমি তাৰ ডিফাৰেণ্ট ডাইভাৰ্চিটি গম পাম। Since seasonal changes occur in the appearance of plant structure and growth, periodicity and phenology are significant parameter. Structure, growth, periodicity, phenology এইবোৰ হৈছে season dependent কিছুমান characteristic, যিয়ে species diversity গম পোৱাত আমাক হেল্প কৰে। Next characteristics is growth form and structure. The type of community is described by major categories of growth forms such as tree, shrub, etc. These different growth forms determine the stratification or vertical layering of the community. যিদৰে আমি প্ৰথম কেৰেক্টাৰিষ্টিকটোত পঢ়িলোঁ লাইফ ফৰ্মৰ বিষয়ে, সেই লাইফ ফৰ্মটোৱে হৈছে গ্ৰোথ ফৰ্ম, যিটো ডিফাৰেণ্ট টাইপছৰ হ'ব পাৰে, হাৰ্ব, শ্ৰাব, ট্ৰী, ক্লাইম্বাৰ, এক্সেট্ৰা। আৰু এই গ্ৰোথ ফৰ্মবোৰে আল্টিমেটলি ষ্ট্ৰেটিফিকেশ্যন আৰু ভাৰ্টিকেল লেয়াৰিঙত হেল্প কৰে। ষ্ট্ৰেটিফিকেশ্যন মানে হৈছে যদি আমি এখন পাহাৰ ভাবোঁ, তেতিয়াহ'লে তলত থাকিব কিছুমান ঘাঁহ, ওপৰত থাকিব শ্ৰাব, তাৰে একদম ওপৰত থাকিব ট্ৰী। এইটোৱে হৈছে ডিফাৰেণ্ট ষ্ট্ৰেটিফিকেশ্যন, যাৰ কাৰণে পাহাৰখনত বেলেগ বেলেগ ধৰণৰ আমি উদ্ভিদ দেখোঁ। The third characteristic is dominance. Among several species present in a community, a few exert a major controlling influence by virtue of their size, numbers, or activities. These are called ecological dominance or dominant species.
যিদৰে আমি জেনেটিক্সৰ এটা বস্তু পঢ়োঁ এলিলছৰ বিষয়ে, ডেট ইজ ডমিনেণ্ট এলিল এণ্ড ৰিচেছিভ এলিল, তেনেকৈ এটা কমিউনিটিত বেলেগ বেলেগ স্পিচিছৰো ডমিনেঞ্চটো ডিফাৰেণ্ট হ'ব। কিছুমান স্পিচিছ মোৰ ডমিনেণ্ট, কিছুমান স্পিচিছ কম ডমিনেণ্ট। এইটো কেনেকৈ আমি ডিটাৰমাইন কৰিব পাৰোঁ? ফৰ এক্সাম্পল, এখন জংঘলত দ্য নাম্বাৰ অফ লায়নছ আৰ মোৰ দেন দ্য নাম্বাৰ অফ ডিয়াৰ্ছ, গতিকে তেতিয়া তাত ডমিনেণ্ট হ'ব লায়নছ। দ্য নেক্সট ওৱান ইজ ৰিলেটিভ এবাণ্ডেঞ্চ। Different populations in a community exist in relative proportions and this idea is called relative abundance. এটা কমিউনিটি যেহেতু ডিফাৰেণ্ট গ্ৰুপছ অফ পপুলেশ্যনছৰ দ্বাৰা গঠিত হৈছে, গতিকে পপুলেশ্যনটো ইউনিফৰ্ম, স্কেটাৰ্ড নে ক্লাম্পড কেনেকুৱা সেইটো ডিপেণ্ডেণ্ট হ'ব স্পিচিছ ডাইভাৰ্চিটিৰ ওপৰত, স্পিচিছ কিমান ঘন বা কিমান পাতল, আৰু সেইমতে প্ৰপৰ্শ্যনটো বেলেগ বেলেগ হ'ব। যদি এখন জংঘল আমি ইমেজিন কৰোঁ, তেতিয়াহ'লে প্ৰত্যেকখিনি জেগাতে প্ৰত্যেকডাল গছ পোৱা নাযায়। ডেট ইজ কিছুমান জেগাত গ্ৰাছ পাব, কিছুমান জেগাত হাৰ্ব পাব, কিছুমান জেগাত ট্ৰী পাব। গতিকে দ্য ৰিলেটিভ প্ৰপৰ্শ্যনছ আৰ ডিফাৰেণ্ট এণ্ড দিছ আইডিয়া ইজ কল্ড ৰিলেটিভ এবাণ্ডেঞ্চ। নেক্সট ওৱান ইজ ট্ৰপিক ষ্ট্ৰাকচাৰ। ট্ৰপিক ষ্ট্ৰাকচাৰ আমি ইক'লজিৰ এটা মেইন টপিক। দ্য ফিডিং ৰিলেশ্যন of species in a community will determine the flow of energy and materials from plants to herbivores animals to carnivore animals. Trophic structure is a simply food chain edal jodi ami eta pyramidor structure or trophic level structure ami hojai diu titiahole tak ami trophic structure kom. Trophic structures generally start with producer pora, then primary consumer, secondary consumer, tertiary consumer and sometimes quaternary consumers also. Ami jodi eta food chain bhabu, grass is eaten by grasshoppers, then grasshopper is eaten by frog, frog is eaten by snake. Yat producer hobo grass, grasshopper hobo primary consumer, frog hobo secondary consumer and ultimately snake hobo tertiary consumer and eagle hobo quaternary consumer. So that's it for today's video. Jodi video to bhal paise tente like, share and channel to subscribe kori dibo. Thank you.